গুড মৰ্ণিং এভৰিওৱান। আৰু আজি এতিয়া মৰ্ণিং যিহেতু ৰাতি হোটেলতে থাকি এতিয়া গোটেইখানে কাম কি কি আছে কৰিবলৈ আছে ঠিক এইটো NGP ষ্টেচন লগা বাহাৰ লগা ফুটেজ আছে। এতিয়া শিলিগুৰি যোনটো NGP ষ্টেচন কয় সেইটো পহুচি যাইছে ঠিক এইটো ফৰ্মেলিটিজ কাম কৰিবলৈ কি কাম আছে যিমান তাক পাৰে ট্ৰাই কৰিব। আৰু গাড়ীটো এনেকুৱা পাৰ্কিং কৰি লৈছে আৰু এইটো NJP ষ্টেচন আছে নিউ জলপাইগুৰি। এনেকুৱা কৰি কেনে কি পাৰে কৰিবলৈ আছে এতিয়া এইটো NJP ষ্টেচন এইটো NJP ষ্টেচন আছে। আৰু আহি কেনে পৌঁছি কেনে নিজৰ নিজৰ কাকত পৰা নিজৰ নিজৰ চইচ পৰা বেছিভাগ জেগাতে এনেকুৱা কাম কৰি কেনে বেড়াই আছে। এইটো NJP লগা চাইন বোৰ্ড আছে। আৰু এতিয়া NJP এইটো ফুটব্ৰিজ ওপৰতে যাই আছে। আৰু এটা বৰ অলপ হাতে লগাটো ইয়াতে লগা লোকেল টেক্সি ড্ৰাইভাৰখন আৰু বাহাৰতে পাৰ্কিংতে থকা মানুহখন পৰা ডাইকে পৰ্চন দি ইয়াতে এইটো 2 বাজে এনেকুৱাতে দেখিছে গৈছে। আৰু মিচিং লগা কাগজ পত্ৰ দেখা টাইমতে হয় কৈছে তাইকে টেক্সি ড্ৰাইভাৰখন পৰা সুধিছে টেক্সি ল'ব এনেকুৱা কোৱা টাইমতেতো নল'ব কৈ কেনে যাই যাইছে। আৰু এটা অলপ মাইকী ভি থাকিছে এনেকুৱা কৈ কেনে এতিয়া মোখান ভিতৰৰ ফালে আৰু মোৰ কাম কাৰণে যাই আছে। আৰু এতিয়াতো এইটো NJP লগা প্লেটফৰ্মতে ফুটেজ খান কি কি চব চেক কৰি কেনে এনেকা। আৰু এতিয়াতো NJP পৰা ওলাই আছে বেছিভাগ জেগাত ইয়াতে ট্ৰাই কৰিছে এতিয়া তাত একো ক্লোজ পোৱা নাই চাই চাব আৰু
alag alag jaga te NGP laga platform ase platform la opore to origina guys session jai ase itu kan kon minister ml ase na jane ole be ene ga rally kore ase de bjp party khan ase to itu gari ekta de boi dakha de itu ml khelise mp khelibo bola itu kan bjp khan ene ga rally kore ase Pani tanki land customs koi kene kundu Siliguri pora IMDP pora ahi kena yate ahi kena ponchise itu nodi tu par hoile Nepal jaa raka rasta ase aro itu tu India ase custom kan ase yate CCTV kan ase itu jaga pora par hoile Nepal pai jabo tu India aro Nepal kua concept tu itu ase তে গাড়ি কান আপনি খান দেখা তো নেপাল পুরা হাজার আছে আর এই তো গেট পার হলে নেপাল আছে পানি ট্যাঙ্কি ভূমি সীমা শুল্ক স্টেশন পানি ট্যাঙ্কি ল্যান্ড কাস্টম স্টেশন ভারত নেপাল চেনা ইন্দো নেপাল বর্ডার তো কাস্টম গেট খান 9:30 ট্রেন তো অফিস খানে এটা এনে থাকে আছে